Hi friends, Mousumi Hazarika channel আপোনাক স্বাগতম জনাইছো। সবৰে কি খবৰ? আশা কৰো সবৰে খবৰ ভাল আৰু মোৰো খবৰ ভাল। আপোনালোকৰ আৰু ভগৱানৰ আশীৰ্বাদত আজি ব্লগটো আৰম্ভ কৰো। ৰাতিপুৱা শুই উঠিয়ে আমাৰ বেটাই লাগি গৈছে মোৰ ক্লিপখিনি উলুৱা। নুলাবা দে বস্তু নুলাবা। চাও এই দিয়া। কি হল? বলা মাম বনাও বলা এটো নালাগে দিয়েটা গাল দিব নালাগে দিয়েটা গাল দিব দে আজি কোৱাৰ্টাৰত পানী নাহে বুলি যোৱাকালিয়ে নটিচ দিছিলে আমাক সবকে সেইকাৰণে মই ফটাফট কাপোৰখিনি মেচিনত দি পিনে ষ্টাৰ্ট কৰি দিছো নকৰিবা আহা নকৰিবা কাপোৰ হ'ব নিদিয়া মানে বলা বলা এবলা কালিয়ে বজাৰ কৰি আনিছিলো ইতিয়ালৈকে মই সিজিলে কৰা নাই সময় পোৱা নাই কালি ৰাতি আহোঁতে বহুত দেৰি হৈ গৈছিল তো ইতিয়া সিজিল কৰোঁগে ওটছ আনি থোৱা আছিলে ৰিয়ানছৰ কাৰণে ওটছ বনাই দিও ব্ৰেকফাষ্টত ওটছ খাবা নাই জান ওটছ খাবা বেবি ওই টিকলি অথনিবা চাবিটো বিচাৰিছিলো ক'ত গ'ল এই আঞ্চতে পেলাই থৈ চাবিটো দৰজাখন খুলি লওঁ ৰাতিপুৱাৰ পৰা ইমান কাৰা ৰ'দ দিছে একদম বাহিৰত ওলাবই নোৱাৰি মানে ৰিয়ানছৰ মৰ্নিং ব্ৰেকফাষ্ট ৰেডি হৈ গৈছে তাক এতিয়া খুৱাই দিম আৰু মই ব্ৰাছ কৰাই এয়া মই অনলাইনৰ পৰা লৈছিলোঁ এমাজনৰ পৰা টাইপত লৈছিলোঁ একদম ফালতু মানে এনেকৈ খুলোঁতেই ভাঙি থাকিলে কি যে কৰোঁ এতিয়া পেলাবও নোৱাৰোঁ থৈ দিছোঁ হাজবেণ্ড আহিলে কি কৰে কৰিব আৰু এইটো ৰিয়ানছৰ খানা বনাই হোৱাৰ পাছতে মই বিছনাখিনি পাৰি লৈছোঁ লৈ এচি কম্বল চব ৱাৰ্ড্ৰবত ভৰাই দিছোঁ মই এতিয়া ৰিয়ানছৰ ৰাতিৰ ফিডিং বটল সেইকেইটা ধুওঁগৈ আৰু বলা ব্ৰাছ কৰি লওঁ বলা দে তুমি ইয়াতে বহা চকীতে বহা বেবি আহা খিৰিকীবিলাক বন্ধ হৈ আছে এইখিনি খুলি দিওঁ অলপ হাৱা বতাহ আহক বাহিৰৰ ধুনু কি কৰি আছা ধোৱা কাপোৰখিনি আকৌ ধুবা হা ধুনু কাপোৰখিনি সোমাই আকৌ উলিয়াই থৈ দিছে বেবি ৰিয়ানছে মুগডাল খাই খুব ভাল পায় তো আমি মুগডালৰ চানা অলপমান ৰিয়ানছক দি দিছোঁ খাবলৈ যাতে অকণমান শান্তিকে বহি থাকে চাহটো আগতে খাই লওঁ আমাৰ কাম কৰা বাইদেউৰ কাৰণে আৰু মোৰ কাৰণে বনালোঁ ৰাতিপুৱা লাল চাহ একাপ নাখালে মানে দিনটো নাযায় কিবা লাগি থাকে মুখখন তো ৰাতিপুৱা ৰিয়ানছক মই খুৱাই লৈহে মই খাওঁ আৰু চাহ পানী খোৱাৰ পাছত বনালোঁ দিনৰ লাঞ্চ কাৰণ হাজবেণ্ড আজি ভাত খাবলৈ নাহে তো মই আৰু বায়ে খাব লাগিব আৰু টিকলাটো তো এয়া মই ইয়াতে কণী তৰকাৰী বনাবৰ কাৰণে ৰেডি কৰি লৈছোঁ চব বায়ে যিহেতু ঘৰ মুচি আছে সেইকাৰণে ৰিয়ানছৰ লগত অকণমান বিচনাতে বহি খেলি আছোঁ নহ'লে বাইক ঘৰ মুচিবৰ কাৰণে নিদিয়ে বহুত দিগদাৰ দিয়ে ইমান গৰম পৰিছে বাহিৰত অলপমান ক'ল্ড ড্ৰিংকছকে খাই লওঁ বেবি কি কৰি আছা খেলি আছা হা খেলি আছা দৰ্জা খিৰিকী খোলাৰ পাছত দেখিছোঁ বান্দৰ কেইটা যি দিগদাৰ দিব আৰু গম পাই গৈছোঁ দেখি পিনে আৰু বান্দৰ আহিলে গোটেই এজাক বান্দৰ আহে মানে আহিলে গোটেই পিছ চাইডখন একদম চেচ কৰি থৈ যায় বস্তু দলিয়াই থৈ যায় কিবাকে যে গ'ল আৰু বাহিৰলৈ মই যে ভয় খাই গৈছিলোঁ আপোনাকে মোকে দেখি পিনে টিকলাই হাঁহিছে চাই থাকোঁতে নীলে হাজবেণ্ডৰ কাপোৰ বাহিৰত মেলি থোৱা আছিলে দুটা গেঞ্জি লৈ গৈছে
আৰু মোৰো কাপোৰ কেইটামান লৈ গ'লগে ইমান খং উঠে নহয় আৰু দেখিছেনে গোটেই গেঞ্জিটো পিছাতে পেলাই থৈ গৈছে ধুব লাগিব এইবিলাক ওচৰৰ নেইবাৰো চবৰে কাপোৰ লৈ গৈছে কি যে হ'ব মানে আহিলে একদম শান্তি নিদিয়ে মানে ভিতৰে চিতৰে সোমাই আহে বস্তু চব লৈ যায় খেলি খেলি পুৰা ভাগৰি গৈছিলে গোটেই ঘামি গৈছিলে সেইকাৰণে তাকো বোলো গাতে লগতে ধুৱাই আজৰি কৰি দিওঁ তাকো গা পা ধুৱাই লওঁ মই এতিয়া কাপোৰ চাপোৰ পিন্ধাই আছোঁ ৰিয়াঞ্চক তাৰপিছত ময়ো ভাতকেইটা খাই লওঁ আৰু নহ'লে ভাত খোৱাই নহয় তাক মই আজৰি কৰিলেহে মই মানে ভাতকেইটা খাব পাৰোঁ আৰু ৰিয়াঞ্চে ভাত পানী খাই অলপমান খেলিব খোজে বিচনাতে তো খোৱাৰ আগতে সি খেলি লৈহে শুৱেহি ৰিয়াঞ্চ যিহেতু শুই গ'লগে সেইকাৰণে মই এতিয়া ভাত খাব লৈছোঁ ইয়াতে বেঙেনা পুৰি পিনে কণী তৰকাৰী বনাইছিলোঁ আৰু চেলাড নেমু জলকীয়া এনেকৈ আচাৰ দি ভাত খালোঁ মোৰো ভাত পানী খোৱা হ'ল আৰু অলপমান ভাত বাচিছিলে তো বাহিৰত কুকুৰ বা গৰু সেনেকৈ আহি থাকে তো অকণমান দি থৈ আহিলোঁ সিহঁতে খাই দিব এতিয়া ভিতৰলৈ যাওঁ আৰু ৰিয়াঞ্চে গোটেই চাইকেল পেলাই থৈছে এইখিনি ভালকৈ চিজিল কৰি দিওঁ ৰিয়াঞ্চে যিহেতু শুইছে ময়ো অলপমান তাৰ লগতে অকণমান ৰেষ্ট লওঁ নহ'লে মোৰ শুৱাই নহয় একদম টাইম নাপাওঁ আজিৰ কাৰণে ভিডিঅ'টো সিমানেই আছিলে আকৌ নেক্সট ভিডিঅ'টোত আপোনালোকক লগ পাই আছোঁ আজিৰ কাৰণে বাই